কোভিডৰ দ্বিতীয়টো ঢৌত বিধ্বস্ত হৈ পৰিছে সমগ্র রাজ্য। শীঘ্রেই দেশক কোভিডৰ তৃতীয় ঢৌৱে চুই যোৱাৰ আশংকা। কিন্তু ইমানৰ পাছতো আমাৰ একাংশৰ এই ময় মতালি চাওক, বজাৰ নহয় যেন আনন্দ মেলাহে। ধুবুৰীত জিলা প্ৰশাসন এতিয়া অস্তিত্বহীন, সেয়ে বজাৰত এই ভয়ানক পৰিৱেশ। শিশুক কোলাত লৈ বজাৰলৈ বেংকলৈ ওলাই আহিছে পিতৃ মাতৃ, কিন্তু মুখৰ মাস্কখনহে বিচাৰি পাবলৈ নাই। বজাৰত এনে অভাৱনীয় ভিৰ দেখি আপোনাৰ মূৰ বুকু কঁপি গ'লেও এওঁলোকৰ কিন্তু কোনো ভ্ৰুক্ষেপ নাই। সত্তৰোৰ্ধৰ বৃদ্ধই নহয় যুৱ প্ৰজন্মৰ একাংশয়ো ধুবুৰীত মাস্ক নিপিন্ধে। জনসমাগমত মাস্কবিহীন এই লোকসকলৰ লৰা ধেমালি চাওক। কেমেৰা দেখিলেহে এইসকল পণ্ডিতৰ মনত পৰে পকেটত ভৰাই ৰখা মাস্কখনলৈ। ধুবুৰী জিলাত দ্ৰুত গতিত কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ সময়তে দেখিবলৈ পোৱা গৈছে এই অস্বাভাৱিক পৰিৱেশ। কেৱল ধুবুৰীতেই নহয়, ঢিং, জুৰিয়া, কলগাছিয়াৰ বজাৰতো ধোঁৱা চাঙত উঠিছে কোভিডৰ সকলো নীতি নিয়ম। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।